নমস্কাৰ দৰ্শকসকল, আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ আন্তৰিক স্বাগতম জনালোঁ আৰু সকলোৰে মংগল কামনা কৰিলোঁ। আজি মই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টোত ড্ৰেচিনা হোৱাইট বাৰ্ড এই উদ্ভিদটো লৈ আহিছোঁ। এই উদ্ভিদটো আজি বহু বছৰ ধৰিয়ে মোৰ লগত আছে আৰু এই উদ্ভিদটোৰ সান্নিধ্যত আৰু এই উদ্ভিদটোৰ যতন কৰোঁতে মোৰ যিখিনি অভিজ্ঞতা হৈছে সেইখিনি বিষয়ে আজি আপোনালোকৰ লগত কথা পাতিম। যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰি যাব। আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। আহকচোন তেন্তে আজি ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। এই উদ্ভিদটোক ড্ৰেচিনা হোৱাইট বাৰ্ড হিচাপে জনা যায়। ইয়াৰ পাতবিলাক দীঘল জোঙা জোঙা আৰু ইয়াত গ্ৰীণ আৰু হোৱাইটটো খুব স্পষ্টকৈ আছে। আৰু এজোপা হৈছে খুব পপুলাৰ হাউচ প্লাণ্ট, কিয়নো এই উদ্ভিদজোপাক বৰ বেছি যতন কৰি থাকিব নালাগে আৰু সেয়েহে মানুহে ঘৰৰ ভিতৰত ৰাখিবলৈ খুব ভাল পায় এই গছজোপাক। ড্ৰেচিনা হোৱাইট বাৰ্ডজোপা বহু বৰ্ষজীৱী উদ্ভিদ আৰু ই চিৰসেউজীয়া উদ্ভিদ। ই ওখ হৈ গৈয়ে থাকে আৰু ডালবিলাক ক্ষীণ। ই বহুতেই ওখ হৈ যাব যদি আপুনি এটা ছাপৰ্ট দি দিয়ে, মানে এডাল লাঠিৰে যদি আপুনি বান্ধি দিয়ে তেতিয়া ই সুন্দৰকৈ ওখ হৈ গৈ থাকিব। কিন্তু যদি আপুনি ছাপৰ্ট নিদিয়ে ই বতাহত হালি জালি কিন্তু কেতিয়াবা ভাঙি যাব পাৰে। এইবিলাক সাধাৰণতে দেখনীয়াৰ উদ্ভিদ। আমাৰ বাগিচাখনত সকলো সময়তে ফুল নাথাকে। যিখিনি সময়ত ফুল নাথাকে সেইখিনি সময়ত এই বাৰেবৰণীয়া পাতৰ উদ্ভিদবিলাকে আমাৰ ফুলনিখনৰ সৌন্দৰ্য বৰ্ধন কৰে। এই উদ্ভিদটো ইনডোৰ প্লাণ্ট হিচাপে মানুহে লগাবলৈ ভাল পায়। ইয়াক কেৱল যে আপুনি নিজৰ ঘৰখনতে লগাব পাৰিব এনে নহয়। অফিচ কাছাৰী, ৰাজহুৱা অনুষ্ঠান, ৰাজহুৱা পাৰ্ক সকলোতে এই উদ্ভিদটো লগাব পাৰিব, কাৰণ এই উদ্ভিদটোত খুব বেছি যতন ল'ব নালাগে। ই এটা ল' মেইনটেনেঞ্চ প্লাণ্ট। প্ৰখৰ ৰ'দত এই উদ্ভিদটো ৰাখিলে কেতিয়াবা ইয়াৰ পাতৰ টিপছবিলাক জ্বলি যাব পাৰে। এই উদ্ভিদটোৱে সূৰ্যৰ উজ্জ্বল পোহৰটোহে ভাল পায়, নাইবা ইনডাইৰেক্ট ছানলাইটটো ইয়াৰ বেছি পচন্দৰ। একেবাৰে কম পোহৰতো ই ছাৰ্ভাইভ কৰে, কিন্তু ইয়াৰ গ্ৰ'থটো শ্ল' হ'ব পাৰে। এই উদ্ভিদটোৰ আন এটা বৈশিষ্ট্য হৈছে ইণ্ডিভিজুৱেল ষ্টক। ইয়াৰ গুৰিৰ পৰাই এয়া পোখাবিলাক ওলাই আহে, এডাল এডালকৈ এনেদৰে ওলাই আহে। ইয়াৰ কোনো ঠাল ঠেঙুলি বা শাখা প্ৰশাখা বা ডাল নাথাকে। আমাৰ কুঁহিয়াৰজোপা যেনেকুৱা দেখিবলৈ ঠিক তেনেকুৱাই এটাই উদ্ভিদ। এই উদ্ভিদটোৰ বংশ বিস্তাৰ কাটিঙৰ পৰা হয়। এয়া চাওক, মই ইয়াতে কাটি দিছোঁ আৰু তাৰ পৰাই এয়া নতুনকৈ এয়া পোখা ওলাইছে। আপোনালোকেও ঠিক তেনেদৰে ইয়াৰ ডালটোৰ বাঢ়ি অহা আগেটা গাঁঠিৰ তলতে কাটি আপোনালোকে পচাব পাৰিব। আৰু ডালটো পচাবৰ বাবে আপুনি বালি আৰু কোকোপিট মিহলি কৰি ল'ব। কোকোপিটটো এইকাৰণেই দিবলৈ কৈছোঁ, কোকোপিটটোত পানী বহুত দেৰিলৈকে থাকে, সেমেকা হৈ থাকিব মাটিটো। অকল বালিত পচালে বালিটো সোনকালে শুকাই যায়। আপুনি ঘনাই পানী দি থাকিব লাগিব আৰু ইয়াক আপুনি পানীটো পচাব পাৰিব। আপুনি যদি ইয়াৰ কাটিং কৰিম বুলি ভাবে তেন্তে আপুনি বাৰিষা কালত ইয়াৰ কাটিং কৰিব। বাৰিষা কালত কাটিং নষ্ট হোৱাৰ চান্সেছ বহুত কম থাকে। এয়া চাওক, ৱাটাৰ প্ৰপগেশ্যন কেনেকৈ কৰিছোঁ মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া 3টা ডাল এয়া মই কাটি আনিছোঁ, পৰিষ্কাৰ কৰি লৈছোঁ আৰু এই গ্লাছত মই পৰিষ্কাৰ পানী লৈ এই ডালটো ডুবাই থৈছোঁ। আৰু এনেদৰে আপোনালোকেও কৰিব পাৰিব। প্ৰায় 15-20 দিনমানৰ পিছত ইয়াৰ পৰা শিপা ওলাব। এই ডালকেইটা পানীত ডুবাই ৰখা প্ৰায় 20 দিনমানেই হ'ল আৰু 20 দিনমানৰ পিছত এয়া দেখিছেনে কিমান ধুনীয়াকৈ শিপা ওলাইছে। এয়া চাওক, মই দেখুৱাই দিছোঁ। ইয়াৰ পৰা প্ৰত্যেকটো ডালৰ পৰাই শিপা ওলাইছে। আপোনালোকেও এনেদৰে পানীতে ৰাখি ইয়াৰ ডালবিলাক পচাব পাৰিব। এনেদৰে পানীতে শিপা ওলোৱাৰ পিছত আপুনি এই প্লাণ্টটো ঘৰখনৰ যিকোনো কোণত থ'ব পাৰিব। ষ্টাডি টেবুলেই হওক, ড্ৰয়িং ৰুমেই হওক, বেডৰুমেই হওক, সকলোতে আপুনি ৰাখিব পাৰিব। কিন্তু মাজে সময়ে ইয়াৰ পানীটো সলনি কৰি থাকিব। ড্ৰেচিনাবিলাকে বায়ু বিশুদ্ধ কৰে বুলি জনা যায় আৰু ইহঁতৰ লাইফ স্পেনটো খুব বেছি। আৰু বহুদিন ধৰি জীয়াই ৰাখিবলৈ হ'লে এই ড্ৰেচিনাজোপাক আপুনি দিব লাগিব ভাল পটিং মিক্সচাৰ, এভাৰেজ ৰুম টেম্পাৰেচাৰ এণ্ড হিউমিডিটি, আৰু লগতে আপুনি ইয়াক ব্ৰাইট লাইটটো দিব পাৰিব লাগিব।
এতিয়া মই জনাওঁ এই ড্ৰেচিনাজোপাৰ কাৰণে পটিং মিক্সচাৰটো মই কেনেদৰে প্ৰস্তুত কৰিছোঁ। এটা ডাঙৰ কণ্টেইনাৰ লৈছোঁ ড্ৰেইনেজ হোল থকা আৰু ৱেল ড্ৰেইন চইল হ'ব লাগিব, যিটো মাটিত পানীটো জমা হৈ কেতিয়াও নাথাকে। আৰু ইয়াৰ পটিং মিক্সচাৰটোৰ কাৰণে মই 40% গাৰ্ডেন চইল লৈছোঁ, বাকী 60% বালি, শুকান পাতৰ পৰা প্ৰস্তুত কৰা সাৰ আৰু গোবৰ সাৰ দিছোঁ। এনেদৰে পটিং মিক্সচাৰটো কৰিছোঁ। গোবৰ সাৰটো এবছৰৰ পুৰণি হ'লে ভাল আৰু তেনেদৰে চইলটো প্ৰস্তুত কৰি মই কণ্টেইনাৰটোত ভৰাই তাতেই এই ড্ৰেচিনাজোপা মই লগাইছোঁ। এনেদৰে পুলিটো লগোৱাৰ পিছত আপুনি গুৰিত ভালকৈ পানী দিব আৰু কিছুদিনৰ বাবে কণ্টেইনাৰটো আপুনি শ্বেডি এৰিয়াত থৈ দিব। অন্যান্য সময়ত এই ড্ৰেচিনাজোপাত পানী দিবলৈ হ'লে যদি আপুনি কণ্টেইনাৰতে লগাইছে তেতিয়া ইয়াৰ চইলটোৰ ওপৰৰ লেয়াৰটো হাতেৰে চুই চাব। যদি প্ৰায় 1.5 ইঞ্চিমান শুকাইছে তেতিয়া আপুনি ইয়াত পানী দিব। ঘৰৰ ভিতৰত ৰাখিলে এই ড্ৰেচিনাবিলাকৰ পাতৰ চুকবিলাকত ধূলি জমা হোৱা দেখা যায়। যদি তেনেদৰে ধূলি জমা হয় আপুনি পানীৰে পৰিষ্কাৰ কৰি দিব আৰু পাতখনো আপুনি তিতা কাপোৰেৰে মোহাৰি দিব। তেতিয়া ইয়াৰ যি গ্ৰীণ আৰু হোৱাইট ষ্ট্ৰাইপ আছে এইটো আৰু স্পষ্ট হৈ পৰিব। এই ড্ৰেচিনাবিলাকৰ পাতবিলাক বিষাক্ত বুলি জনা গৈছে। আপোনাৰ ঘৰত যদি পোহনীয়া কুকুৰ মেকুৰী আছে সিহঁতে যাতে ইয়াৰ পাতটো মুখত নিদিয়ে আপুনি সেই কথা লক্ষ্য কৰিব। এই ড্ৰেচিনাবিলাকৰ পাতত চেপনিন নামৰ এটা কেমিকেল কম্পাউণ্ড আছে, যিটো সিহঁতৰ স্বাস্থ্যৰ পক্ষে হানিকাৰক হ'ব পাৰে। আজিৰ ভিডিঅ'টো ইমানেই। পুনৰ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে। বাই বাই।